আজিৰ আলোচনাৰ বিষয়টো লিডাৰশ্বিপ নেতৃত্ব লোৱা কিছুমান অভ্যাসৰ ওপৰত যি 6টা অভ্যাস থাকিলে মানুহ আপোনাক কেতিয়াও পছন্দ নকৰে। আজি এই ভিডিঅ'ত এই 6বিধ বেয়া অভ্যাসৰ কথা আলোচনা কৰিম। বহু মানুহৰ নিজৰ অজানাত এই অভ্যাসবোৰ ক্ৰিয়া প্ৰক্ৰিয়া আৰম্ভ হয়। এই কথা মনত কৰিব, আপুনি যদি কোনো কোম্পানীৰ লিডাৰশ্বিপ বা বছ হয় তেন্তে আপুনি যদি ভাবে সকলোৱে মোক সন্মান দিয়ে, কিন্তু এটা কথা মনত ৰাখিব, সন্মান পাব গ'লে সন্মান অৰ্জন কৰিব লাগে। কিছুমান লিডাৰ ভুল ধাৰণা, মই বছ, মই সন্মান পাব লাগে, মই কিয় জুনিয়ৰক সন্মান কৰিম। তেতিয়া হয়তো সন্মুখত সন্মান কৰিব কিছুদিনৰ বাবে, পিছত আপোনাৰ ছায়াক মাৰিব বা লাহে লাহে নেগেটিভ হৈ যাব। তো লিডাৰশ্বিপৰ সীমাৰেখা বহুত দীঘল, তাৰ কোনো মাপজোখ নাই। তাৰ ভিতৰত কেইটামান পইণ্ট মই এটা এনালাইচিছ কৰি লিখিছোঁ। যেনেকৈ দায়িত্বশীল, কৰ্তব্য, জ্ঞান, সময়ৰ মূল্য, উদাৰতা, মন। এই কেইবিধ যাতে কোনো প্ৰকাৰে আপোনাৰ মানে মনৰ পৰা উদাৰতা যিটো আছে, যিটো আপুনি এইকেইটা আপুনি প্ৰকাশ কৰিব মনৰ পৰা, যিটো মানে যাতে অভিনয় কৰে বুলি প্ৰকাশ নাপায়। যেনেকৈ ধৰি লওক দায়িত্বশীলত আপুনি 80%, কৰ্তব্যত 90%, জ্ঞানত 80%, সময়ৰ মূল্য 90%, উদাৰতা 80%, মন আপুনি দিলে 80%, টোটেল গৈ ছাপ'জ 500 হ'ল। এতিয়া 500 আপুনি এই 6 দি ভাগ কৰিলে 83.3% হ'ল। তো 83.3% মানে আপুনি ছাকচেছ হ'ব গ'লে 100% হ'ব লাগিব। গতিকে 100% হ'বলৈ গৈ যাতে টিমৰ কোনো জুনিয়ৰে নাইবা কোনো লিডাৰে যাতে কোনো লিডাৰে গম নাপায় যে এইখিনিৰ মাজত আপুনি কোনোবা এক্টিং কৰিছে, অভিনয় কৰিছে। আপুনি এক্টিং কৰি অভিনয় কৰি আপুনি ধৰা পৰিল, হয়তো সময়ৰ মূল্য এটা দিছে, আপুনি সময়ত যোৱা নাই, আপুনি এটা কথা দিছে, কথা ৰখা নাই, এইবিলাক কোনো এটা যাতে ত্ৰুটি নহয়, তেতিয়াহে আমি 100% ধৰিম। 83.3% হৈছে মানে কি, যেতিয়াই আপুনি 100% হ'ব তেতিয়াই আপুনি 100% আপুনি ছাকচেছ। তো আজিৰ আলোচনা এইখিনিয়ে। নমস্কাৰ।